Hello everyone, welcome back to my channel with a new video. और आज আমি ডিসকাস কৰিম এটা সৰু টপিক ওপৰত যোনটো টপিক আপোনালোকলে বহুত হেল্প হ'ব কাৰণ আজি আমি ডিসকাস কৰিম ইউটিউবৰ ভিডিও বা আপুনি যোনে এই ভিডিওটো চাই আছে তেওঁ হয়তো এজন ইউটিউবাৰ হ'ব পাৰে বাট তেওঁ এটা পোষ্ট শিওৰ শেয়াৰ কৰিছে চাই আজিলৈকে ইউটিউবত কিন্তু ইউটিউবৰ এসইও কেনেকৈ কৰা যায় বা ইউটিউবৰ এসইও হয় কি সবৰে এটো এটা কোৱেশ্চন মাইণ্ডত থাকে লাইক আমি ইউটিউবে এসইও কৰিলে আমাৰ ভিজিবিলিটিটো বেছি হ'ব নেকি বা আমি ভিউজ বেছি পাম নেকি বা আমাৰ চেনেলটো আমি কেনেকৈ ৰেংকিঙত লৈ যাম বহুত কিছু কনফিউজনছ আমাৰ মাইণ্ডত থাকে তো এই কনফিউজনছখিনি আমি আজি সলভ কৰিম ৰাইট তো এসইও হৈছে সাৰ্চ ইঞ্জিন অপটিমাইজেশ্যন আৰু সাৰ্চ ইঞ্জিন অপটিমাইজেশ্যনত ৰেংকিং কেনেকৈ কৰে কি সৰু সৰু টিপছ আছে সেই সব আমি ডিসকাস কৰিম আজি এই ভিডিওটোত তো সেই ভিডিওটো লাষ্টলৈকে চাওক যাতে আপোনালোকৰ বহুত সহায় হওক আৰু যিমানটো পাৰে এই ভিডিওটো শ্বেয়াৰ কৰিব যাতে আনৰো সহায় হওক তো লাইক মই আজি যোনখিনি ভিডিঅ'জ বা যোনখিনি কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বহুত কিছু এক্সপেৰিমেণ্টেল কথাও শ্বেয়াৰ কৰিম লাইক মই বহুতখিনি পঢ়ি বা এসইও ওপৰত পঢ়ি মেলি আপোনালোকৰ যি বুজি পালে সেইখিনি শ্বেয়াৰ কৰিম ৰাইট আৰু যিহেতু মই এটা টেকন'লজি সাৰ্ভিসেছ লগত ৰিলেটেড আছো তো অবভিয়াসলি অলপ চাগে মই ভাবো কিছুমান জানকাৰী মোৰ আছে যোনটো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰোঁ আমি ইউটিউবৰ এসইওটো যোনটো হয় এইটো এটা প্ৰচেছ হয় সে আমি যোনটো আমাক সহায় কৰে অপটিমাইজ কৰিবলৈ বা কণ্টেণ্টটো যিটো আমি কণ্টেণ্ট বনাওঁ সেইটো এটা সহায় কৰে যে অপটিমাইজ কৰি ৰাখিবলৈ বা কেনেকৈ আমি সাৰ্চ ইঞ্জিন ৰিজাল্টত হায়াৰ ৰেংকত আনো ইউটিউবৰ এসইওটো আমি যদি ফ'কাছ কৰোঁ চবতকৈ ডিপেণ্ড কৰে এটা হৈছে কিৱৰ্ড ৰিচাৰ্চৰ ওপৰত আমি ডিছকাছ কৰিম কিৱৰ্ড ৰিচাৰ্চ কেনেকৈ কৰে আৰু কোনটো টুলছ আছে যোনটো ফ্ৰী টুলছ কেনেকৈ আমি ইউজ কৰিব পাৰোঁ কিন্তু তাৰ আগত আমি ইউটিউবৰ এসইও আমাক কি সহায় কৰে এইটো চাম ইউটিউবৰ এসইওটো যোনটো হয় সেইটো আমাৰ ভিডিঅ'জ ভিজিবিলিটিটো বেছি কৰি পায় আৰু যেনেকৈ কোনোবাই যদি চাৰ্চ কৰে আমাৰ সেই কুৱেৰিটো লাইক হোৱাট ইজ ইউটিউব ৰাইট এইটো এটা কুৱেৰি হয় তো সেই ভিডিঅ'টো বা আমাৰ ভিডিঅ'টো বা আপোনাৰ ভিডিঅ'টো ৰেংকিঙত যাব বা ছাজেষ্টেড মই এটা আপোনাৰ ভিডিঅ' বনালোঁ ইউটিউব ভিডিঅ' হোৱাট ইজ ইউটিউব ভিডিঅ' বুলি কৰিলেও ছাজেষ্টেড ভিডিঅ'ছত আপোনাৰ ভিডিঅ'টো ৰিকমেণ্ড কৰিব লাগিব বা এই ছাজেষ্টেড ভিডিঅ'ত নিজে আহিব লাগিব এতিয়া কিৱৰ্ড ৰিচাৰ্চ কৰিবলৈ বহুত কিছু টুলছ আছে কিছুমান আপুনি চাগে ভিডিঅ' চাইছেও কিছুমানত কিনিব কয় কিছুমান ফ্ৰী টুলছো পায় কিন্তু আমি যদি ফাউণ্ডেশ্যনটো চাওঁ ইউটিউব এসইওৰ কিৱৰ্ড ৰিচাৰ্চৰ এটা ফাউণ্ডেশ্যন টুলটো চাওঁ সেইটো হৈছে গুগল কিৱৰ্ড প্লেনাৰ বা টিউববাটি যোনটো আমাক বহুত হেল্প কৰিব আৰু গুগল কিৱৰ্ড প্লেনাৰটো হৈছে গুগলৰ জেনুইনলি চাব গ'লে আৰু এটা বহুত ফ্ৰী চাৰ্চ ইঞ্জিন হয় আপোনালোকে ইউজ কৰি চাব পাৰে মই এতিয়া এক্সাম্পল এটা দেখাব বিচাৰিছোঁ কিন্তু মই লাষ্টত দেখাম এই ভিডিঅ'টো লাষ্টলৈকে চাওক কেনেকৈ আমি গুগল কিৱৰ্ড প্লেনাৰ ইউজ কৰিব পাৰোঁ এণ্টাইৰলি মই চব দেখাম আপোনাক এতিয়া অপটিমাইজিং ভিডিঅ' মেটাডাটা যোনটো আপোনাৰ যিকোনো ভিডিঅ' আপুনি যদি প্লে কৰিছে ইউটিউব এসইও কৰিব লাগে আপোনাৰ এটা ভিডিঅ' আছে ট্ৰেভেলিং ভিডিঅ' তো আপুনি এটা জেগাৰ পৰা এটা জেগালৈ ট্ৰেভেল কৰিছে আৰু যদি আপুনি ইউটিউব এসইওত ৰেংকিং কৰিব বিচাৰিছে তো আপুনি টাইটেল দিব লাগিব যে একদম কিৱৰ্ড ট্ৰেণ্ডিং টাইটেল আপুনি ইউজ কৰিব লাগিব লাইক ট্ৰেভেলটো এটা কিৱৰ্ড হয় আৰু সেই ট্ৰেভেলৰ ৰিলেটেড আপুনি কিৱৰ্ডছ উলিয়াব লাগিব বা টাইটেল ফ্ৰেম কৰিব লাগিব যোনটো আপোনাৰ এটা ট্ৰেণ্ডিং টাইটেলত আপোনাৰ শ্বেয়াৰ কৰিব পাৰে বা ইউটিউবে পুছ কৰিব পাৰে ৰাইট তো ডেছক্ৰিপশ্যনতো আপুনি আপোনাৰ এটা এংগেজিং ডেছক্ৰিপশ্যন লিখিব লাগিব য'ত আপুনি অলৰেডি কিৱৰ্ডছ মেইনটেইন কৰি লিখিব লাগিব লাইক ট্ৰেভেল হৈ গ'ল বা যি কি নহওক টেক্সো ছেইম কাম কৰে যোনটো টেক্সে আপোনাৰ যোনটো ৰিফ্লেক্ট কৰে কণ্টেণ্টটোৰ বিষয়ে কণ্টেণ্টটো কিহৰ ওপৰত আছে বা কি টপিকৰ ওপৰত আপুনি কণ্টেণ্ট বনাইছে সেই কণ্টেণ্টটো ৰিফ্লেক্ট কৰে উইথ দ্য হেল্প অফ টেক্সে আপোনাৰ এটা ব্ৰড অডিয়েঞ্চ দিয়ে আৰু এটা স্পেচিফিক অডিয়েঞ্চ দিয়ে যোনটো স্পেচিফিক কোনোবাই যদি ট্ৰেভেলৰ ওপৰতে চাৰ্চ কৰিছে সেইটো এটা ট্ৰেভেল টেক্স হয় আৰু ট্ৰেভেলটো এটা টেক্স হিচাপে যদি আপুনি ইউজ কৰে কোনোবাই যদি ট্ৰেভেলৰ ভিডিঅ'ই চাৰ্চ কৰে তেতিয়া আপোনাৰ ভিডিঅ'টো আগত আহিব এণ্ড ফাইনেলি হৈছে থাম্বনেইলটো যদি আই কেটচিং থাম্বনেইল হয় তো আপোনাৰ ভিউৱাৰ্ছে চিয়'ৰ গ্ৰেপ কৰিব মানে চিয়'ৰ চাব বিচাৰিব আৰু এটেনশ্যন যাব যে এই ভিডিঅ'টোত কি ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন থাকিব পাৰে বা কিনো একুৰেটলি ৰিফ্লেক্ট কৰিব মানে মানুহে চাবলৈ বিচাৰিব যে এই একচুৱেলি এই ভিডিঅ'টো ৰিপ্ৰেজেণ্ট কি কৰিছে লাইক থাম্বনেইলখনৰ ওপৰতো বহুত লাইক ডিপেণ্ড কৰে নেক্সটলি হৈ গ'ল ভিডিঅ' অপটিমাইজেশ্যন টেকনিক্সটো এটা বহুত লাইক এটা চিম্পল ক'ব গ'লে ভিডিঅ'টো এটা এংগেজিং কণ্টেণ্ট হ'ব লাগিব পৰাপক্ষত যদি আপুনি বিচাৰে ট্ৰেন্সক্ৰিপশ্যনছ দিব পাৰে য'ত আপোনাৰ এটা অডিয়েঞ্চ গ্ৰেপ কৰিব কাৰণ কিছুমান মানুহে লাইক পঢ়ি ভাল পায় ভিডিঅ' চোৱাতকৈ তো ট্ৰেন্সক্ৰিপশ্যনটো চালে বেছি ভাল পাব
নেক্সটলি স্ক্ৰীনছ আৰু কাৰ্ড ল'ব পাৰি লাইক এই ভিডিঅ'টোতে যদি মই এটা কাৰ্ড লগাওঁ কাৰ্ড মিনছ ওপৰত যোনটো পপআপ আহে লাইক নেক্সট ভিডিঅ'টো চাবলৈ বা এই ভিডিঅ'টো চাব পাৰে যোনটো যদি এটা ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যনছ লাইক আপোনালোকে পাব তো তেনেকৈ ভিডিঅ'ৰ যোনটো লাইক ৰেজিষ্টেঞ্চ থাকে লাইক আপোনাৰ যিটো কনচিষ্টেণ্ট ট্ৰেক মানে যোনটো ভিউৱাৰ্ছ এটা মোৰ এই ভিডিঅ'টো যদি কোনোবাই চাই ভাল পাইছে তো অভিয়াছলি নেক্সট ভিডিঅ'টো চাব বিচাৰিব তো সেই কনচিষ্টেঞ্চিটো মেইনটেইন কৰে উইথ দ্য হেল্প অফ কাৰ্ডছ তো ভিডিঅ' ফাইল অপটিমাইজেশ্যনটো সেইটো এটা ইউজ হয় অপটিমাইজেশ্যন আমি কেনেকৈ কৰিব পাৰোঁ ভিডিঅ' ফাইলটো যিমানটো আমি কম্প্ৰেছ কৰি এটা ভাল কোৱালিটিত এটা কম লোডিং টাইম লৈ আমি যদি দিব পাৰোঁ অভাৰঅল ইউজাৰ এক্সপিৰিয়েঞ্চটো বহুত ভাল হ'ব ইউটিউবৰ কাৰণে য'ত আমাৰ ইউটিউবৰ এলগৰিথমে নিজে লাইক শ্বেয়াৰ কৰি যাব মাৰ্কেটত এণ্ড এটা ব্ৰড অডিয়েঞ্চ আমাৰ বিল্ড হ'ব ৰাইট তো ব্ৰড অডিয়েঞ্চ বিল্ড হ'বলৈ হ'লে এনকাৰেজ কৰিব লাগিব কমেণ্ট দিবলৈ যে আপোনালোকৰ যদি এই ভিডিঅ'টো ভাল লাগিছে যদি আপোনালোকে কমেণ্ট কৰে যে ভিডিঅ'টো কেনেকুৱা লাগিছে যে বেয়া লাগিছে কমেণ্ট কৰিব পাৰে যে ইয়াতকৈ আৰু ভাল হ'ব পাৰিলে হয় তো সেইটো মোৰ কাৰণে এটা বহুত ভাল হ'ব কাৰণ ইউটিউবে গম পাব যে মানুহবিলাকে বা ভিউৱাৰ্ছখিনিয়ে ৰেছপন্স কৰিছে এই ভিডিঅ'টো তো লাইক কৰিব আৰু নেক্সটলি মই যেনেকৈ কম চবেই জানে লাইক শ্বেয়াৰ ছাবস্ক্ৰিপশ্যন যিমান লাইক যিমান শ্বেয়াৰ যিমান ছাবস্ক্ৰাইব হ'ব সেই ভিডিঅ'টো এগেইনষ্টে তো সেই ভিডিঅ'টো সিমান প্ৰমোশ্যন হ'ব ইউটিউব এলগৰিথমত আৰু নেক্সটলি বেকলিংকছটো বহুত হেল্প কৰে যেনেকৈ বা এম্বেডিং লাইক বেকলিংকছৰ সহায়ত আপোনালোকে ভিজিবিলিটি গেইন কৰিব পাৰে যে মই মোৰ নিজৰ ইউটিউব চেনেল বা মোৰ নিজৰ ভিডিঅ' ব্লগছ প্লেটফৰ্ম এটা আছে য'ত মই ৰিকমেণ্ড কৰিছোঁ যে আপোনালোকে যদি এই বস্তুটো শিকিব বিচাৰে তো মোৰ এই ইউটিউব ভিডিঅ'টো চাব পাৰে লাইক তো তেনেকৈ বেকলিংকছ বনাব পাৰি আৰু নেক্সটলি লাষ্ট এণ্ড ফৰমষ্ট প্ৰমোশ্যন যোনটো আপুনি ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰিব পাৰে ফেচবুক ইনষ্টাগ্ৰাম এটচেট্ৰা এটচেট্ৰা কলাবৰেট কৰিব পাৰে ডাঙৰ ডাঙৰ ইউটিউবাৰ্ছবিলাকৰ লগত টু প্ৰমোট ইটছ আদাৰ এণ্ড কণ্টেণ্টটো এক্সপাণ্ড কৰিব পাৰে যাতে ৰিচটো আপোনালোকৰ বেছি আহে তেনেকৈ ব্লগিং প্লেটফৰ্মো বনাব পাৰে যেনেকৈ মই আপোনাক ক'লোঁ এটা ব্লগ পষ্ট লিখিলে য'ত আপোনাৰ ভিডিঅ' কণ্টেণ্ট দিলে আৰু সেই ভিডিঅ'টো এম্বেড কৰি দিলে পষ্টটোত তো ভিজিবিলিটি আপোনাৰ ব্লগৰো বেছি আহিলে তেনেকৈ আপোনাৰ ইউটিউব ভিডিঅ'ৰ বেছি আহিলে চেম ৱে ইমেইল মাৰ্কেটিং কৰিব পাৰে যোনটো নতুন ভিডিঅ' দিলে এণ্ড থ্ৰু ইমেইল আপুনি নটিফাই কৰিলে আপোনাৰ ভিউৱাৰ্ছ আপোনাৰ ছাবস্ক্ৰাইবাৰখিনি ৰাইট এতিয়া আমি আপোনাৰ ইউটিউব SEO ওপৰত পুৰা ডিছকাছ কৰিলোঁ কিন্তু ইউটিউব SEO কোনটো কেনেকৈ কিৱৰ্ড ইউজ কৰিব পাৰোঁ বা কেনেকৈ কিৱৰ্ড আমি ৰেফাৰ কৰিম বা কেনেকৈ কিৱৰ্ড আমি চাৰ্চ কৰিম সেই বস্তুবোৰ ডিছকাছ কৰিব যাম আজি আমি এতিয়া আমি কিৱৰ্ড ৰিচাৰ্চ কৰিম কেনেকৈ কিৱৰ্ড ৰিচাৰ্চ কৰে বা কোনটো ট্ৰেণ্ডিং কিৱৰ্ডছ আছে বা কেনেকৈ কোনটো ট্ৰেণ্ডিং কিৱৰ্ডছ আজি চলি আছে বা আমি ইউজ কৰিব পাৰোঁ এজ এ কিৱৰ্ড ৰাইট বহুত কিছু যোনে ইউটিউব ভিডিঅ' বনায় বা ইউটিউব ভিডিঅ' বনোৱাৰ পিছতো বহুত নাজানে যে কিৱৰ্ড ষ্টাফিং কেনেকৈ কৰা যায় কিৱৰ্ড ৰিচাৰ্চ কেনেকৈ কৰা যায় আৰু ফ্ৰী টুলছ কোনকেইটা আছে ৰাইট ইউটিউবৰ এলগৰিথম ইটছ চেল্ফ এ ফ্ৰী টুল ৰাইট এতিয়া যদি মই চাওঁ টেকন'লজি ৰাইট टेक्नोलॉजी का खास राइट टेक्नोलॉजी मूवी टेक्नोलॉजी चैनल टेक्नोलॉजी वीडियो टेक्नोलॉजी ज्ञान टेक्नोलॉजी म्यूजिक সেইবোৰ এটা কিৱৰ্ড হয় টেকন'লজি 489 ৰাইট আৰু যদি মই এটা চাওঁ ডাৰ্ক ৱেব লাইভ প্ৰুফ ডাৰ্ক ৱেব ষ্টৰিজ ডাৰ্ক ৱেব হৰৰ ষ্টৰিজ ডাৰ্ক ৱেব চিৰিজ ডাৰ্ক ৱেব গেমাৰ ডাৰ্ক ৱেব মুভি তো এইবোৰ এটা কিৱৰ্ড চাম্পলিং হয় যোনটো আমাক ৰিকমেণ্ড কৰিছে ইউটিউবত এনেকুৱা ভিডিঅ'বোৰ বেছি চলি আছে বা এই ভিডিঅ'জবোৰ বেলেগে চাই আপোনালোকেও চাব পাৰে ডেট মিনছ আমি যদি এই ভিডিঅ'টো বা তাৰ ৱেব হৰৰ এপ ষ্টৰি যদি চাওঁ তো আমাৰ ফাৰ্ষ্ট ভিডিঅ' এইটো ৰিফাৰ কৰিব যোনটো 2 months আগত বনোৱা গৈছে ডেট মিনছ এইটো ৰেংকিঙত আছে ৰাইট আই হেভ নট ইউজ এনি প্লাগিন মই কোনো প্লাগিন ইউজ কৰা নাই সেইটো আমাৰ ফ্ৰী ইউটিউবে আমাক ফ্ৰী এটা কিৱৰ্ড ৰিচাফলিং টুল দিছে কিৱৰ্ড ৰিচাৰ্চ টুল দিছে ৰাইট নেক্সটলি গুগল এডছ প্লেনাৰ আমি বহুতে মোক কয় মই এডছ লগাওঁ ইমান বেছিও নলগাওঁ বাট অলপ চলপ লগাওঁ এতিয়া বহুতে কয় কি আমি কেনেকৈ এডছ বা কেনেকৈ আমি কিৱৰ্ড চাফলিং কৰিম ৰাইট কেনেকৈ আমি কিৱৰ্ড ৰিচাৰ্চ কৰিম সেইটো হৈছে টুলছ কনভাৰ্জেন্স চ' ৰাইট নাও এতিয়া যদি আপুনি চাই গুগল এডছত আমাৰ এটা একদম ফ্ৰী অপশ্যনছ দিয়ে যোনটো হৈছে কিৱৰ্ড প্লেনাৰ আমি কেনেকৈ কৰিম ইয়াত চিম্পল কিৱৰ্ড চাফলিং কৰিব পাৰে যেনেকৈ ডিস্কভাৰ নিউ কিৱৰ্ডছ ৰাইট এতিয়া আমি যিহেতু চাইছিলোঁ ডাৰ্ক ৱেব ইয়াত ডাৰ্ক ৱেব যেনেকৈ আমাক কেইটামান ৰিকমেণ্ড কৰিছিলে ইয়াত আমি কি ৰিকমেণ্ড কৰিছোঁ আমি তো ডাৰ্ক ৱেব চালোঁ চিম্পল গেট ৰিজাল্টছ ৰাইট এতিয়া যেতিয়া আমি গ্ৰেট ৰিজাল্টছ কৰিলোঁ ইণ্ডিয়াত আমাৰ কি চলি আছে ডাৰ্ক ৱেবৰ ওপৰত ডাৰ্ক ৱেবে চলি আছে যোনটো ইয়াত ইণ্ডিয়াত আমাৰ ইমান বিশেষ তেনেকৈ চলা নাই কিন্তু ডাৰ্ক ৱেবে চলি আছে তাৰ লগত আপুনি যদি চাই ব্ৰাইট ৱেব ছাৰ্ফেচ ৱেব ডাৰ্ক ক্ৰিপ্টো তো সেইটো এটা আমাৰ এটা ৰিকমেণ্ডেশ্যন হয় ৰাইট তো এতিয়া মই আকৌ এবাৰ চাম ভেৰিফিকেশ্যন
dark web get result তেনেকুৱা নাই চলা ৰাইট এটা যদি মই বেলেগ এটা চাওঁছে বেলেগ এটা টপিক চালো নিউট্ৰিচনৰ ওপৰত যেটা আমি খুলিম ধেৰ ভিডিও পাই যাম লাইক এবোৰ কিটো ডায়েট প্ল্যান লাইক যোনটো কম্পিটিশন আছে নেকি লো দ্যাট মিন্স ভিডিও দিব পাৰো বা আমি কিমান টকা পাম এটা ভিডিওত বা 100 ভিউজত কিমান টকা পাম আমাৰ ৰেশিওটো দিয়া যায় লাইক বহুত কিছু হেল্প কৰে আৰু এনেকুৱা আপুনি কিৱৰ্ড সাফলিং কৰি যদি আপোনালোকৰ নিজৰ ভিডিওবোৰ এটা টাৰ্গেট অডিয়েন্সত ৰিচ কৰে না বহুত আপুনি ভিউজ গেইন কৰিব এন্ড ইফ ভিউজ মানে যদি ভাল পায় আপোনাৰ ভিডিও তো অবভিয়াসলি সাবস্ক্ৰাইব কৰিব লাইক কৰিব শেয়াৰ কৰিব আৰু এই ভিডিওটো আপোনালোকে যদি ইনফৰ্মেটিভ লাগিছে যে আপোনালোকৰ সহায় হ'ব বা আপোনালোকে ভাবে কি অবভিয়াসলি আপোনাৰ হেল্প কৰিব তো প্লিজ ডু সাবস্ক্ৰাইব টু মাই চেনেল এন্ড প্লিজ ডু শেয়াৰ দিস ভিডিও আৰু নেক্সট ভিডিও মই বহুত আৰু ইনফৰ্মেটিভ দিম তো আপুনি চাব আৰু